এইটো মাগো কই দিয়া বাকি হল এক প্রকার জাদু বাকি দিয়া পিছত মানুজন নাইকিয়া হয়ে যায় গতিকে বাকি দিয়ে আমি আপনার হেরো বনি বিচার এর কি উলিয়া যাব আপু আগর বা এর উলিয়া বলা গেল নমস্কার প্রথমতে আপনাদের ধন্যবাদ জানাইছো মোৰ এই ভিডিওটো চাই থকার বাবে অর্থাৎ আমি অসমীয়া চ্যানেলটো চাই থকার বাবে পুনৰবাৰ আপোনালোকক স্বাগতম জানাইছো আমি অসমীয়া চ্যানেলটোৰ অন্য এটা ভ্লগলৈ যত মই থাকিম আপোনালোক থাকিব আৰু থাকিব আপোনালোকৰ মৰম আশীৰ্বাদ গতিকে আমি দেৰি নকৰো বলক এই ভিডিঅ'টো আৰম্ভ কৰোঁ তো বহুদিনৰ মূৰত উজনি অসমলৈ গৈ আছো অৰ্থাৎ মোৰ নিজৰ ঘৰৰ ফালে গৈ আছো যোৰহাটত এখন ভাওনা কম্পিটিশ্যন আছে ভাওনা প্ৰতিযোগিতা এখন আছে তাত আমাৰ দুলীয়াজানৰ ওচৰৰে উষাপুৰৰ শংখনী নাট নাট্য গোষ্ঠীয়ে তেওঁলোকে অংশগ্ৰহণ কৰিছে তেওঁলোকে তাত নাট পৰিৱেশন কৰিব আৰু তাতে মই নাৱৰ চৰিত্ৰটো ৰূপায়ণ কৰিম এইবাৰৰ মোৰ এই ভ্ৰমণ কাৰ্যসূচীটোত দুখন ভাওনা আছে এখন দুলীয়াজানত এখন যোৰহাটত গতিকে প্ৰথমখন যোৰহাটৰ তো বেছি দেৰি নকৰোঁ মই মোৰ অলপ পিছতে বাছ আছে গতিকে আপোনালোকক একেবাৰে ঘৰত লগ পাইছোঁ অৰ্থাৎ দুলীয়াজানত গৈ পাই এদিন আখৰা কৰিম সেই আখৰাৰ পৰা আকৌ যোৰহাটত ভাওনা কৰিবলৈ যাম এতিয়া ভিডিঅ' নবনাওঁ আৰু একেবাৰে ঘৰত গৈ লগ পাই আছোঁ নমস্কাৰ প্ৰিয় বন্ধুসকল পুনৰবাৰ স্বাগতম জনাইছোঁ অন্য এটা ভ্লগলৈ আজি বহুত দিনৰ মই ভ্ৰমণ কৰিবলৈ যাবলৈ ওলাইছোঁ মই গুৱাহাটীৰ পৰা আহিলোঁ কালি কালি আহি পালোহি তাৰপিছত আজি এতিয়া গৈ আছোঁ আমি যোৰহাট কম্পিটিশ্যন কি আছিলে জেগাডোখৰ নাম চৰাইবাহী পকামৰা কম্পিটিশ্যনলৈ গৈ আছোঁ তো আমাৰ ঘৰ মুখৰ আগতে এইফালে দুলীয়াজানতো কম্পিটিশ্যন হৈ আছে তাতো আমাৰ আছে তাত আছে 21 তাৰিখে তো আজি গৈ আছোঁ আমি চৰাইবাহী বিখ্যাত ভাৰতীয় দেখাব লাগিব দেই দুমনক বিখ্যাত ভাৰতীয় দেখাব লাগিব কিন্তু তাৰ আগতে আমি এতিয়া খোজকাঢ়ি গৈ আছোঁ অকণমান ওলাই যাব লাগিব তাৰপৰা বাছ আহি আছে বাছত গোটেইকেইটাই উঠিম আৰু সিহঁতি গোটেই টীমটো আহি আছে চেণ্ট্ৰেল নামঘৰত কমিশ্যন হৈ আছে আপোনালোকে সবে চাবলৈ আহিব মানে এনেকুৱা হ'ল আমাৰ লগত মানুহজন আছে যি আজিলৈকে বৰ উগ্ৰ চৰিত্ৰবোৰ কৰি আছিলে বিৰাট উগ্ৰ চৰিত্ৰবোৰ কৰি আছিলে আজি তাৰ মন গ'ল অকণমান শান্ত চৰিত্ৰ কৰিবলৈ একেবাৰে গৈ নাৰায়ণতে ধৰিলেগে এজন ল'ৰাটো ওলাই দিয়ক তো চাই থাকক আজি অসুৰেনো কৃষ্ণকাল সেইটো বিষ্ণুকাল কেনেকুৱা লাগে কেনেকুৱা কৰে ৰাইজে ভালে কৰিব ভালে কি খবৰ এয়া মজা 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 আজি ভাওনা যাব লাগিব দেই আজি তাকে ভাওনাখন কৰিমগে কি হয় নাজানো যাব লাগিব ৰাইজে অ' অনুৰা কোবাইলে গতিকে দেখিছে আমাৰ ভাৱৰীয়াসকলে কেনেদৰে ইঠাইৰ পৰা সিঠাইলৈ ঘূৰি ফুৰিব লগা হয় আজি যদি এঠাইত আছে কাইলৈ আন এঠাইত তেওঁলোকে থাকিব লগা হয় কেৱল ভাৱৰীয়াসকলেই নহয় পোচাক ভাণ্ডাৰৰ ব্যক্তিকেইজনেই হওক নাইবা লাইট চাউণ্ডৰ ল'ৰাজনেই হওক তেওঁলোক সকলোৱে সমানেই কষ্ট কৰে তেওঁলোকে এনেদৰেই আমাৰ অসমীয়া সংস্কৃতিটো আগবঢ়াই নিয়াত গুৰুদেৱৰ গুৰুজনাৰ সংস্কৃতিটো আগবঢ়াই নিয়াত তেওঁলোকে অৰিহণা যোগাইছে আৰু নিজৰ ঘৰখনো ইয়াৰ দ্বাৰা তেওঁলোকে চলাই আছে গতিকে আমি প্ৰাৰ্থনা জনাইছোঁ যাতে ভগৱন্তই তেওঁলোকৰ ওপৰত কৃপা দৃষ্টি বৰ্ষণ কৰে আৰু সদায় তেওঁলোকৰ সহায়ক হৈ থাকে আমি এতিয়া বৰ্তমান পালোহি ক'ত পালোহি ৰাজগড় এতিয়া তৃপ্তিৰ এসাঁজ বুলি ইয়াতে ভাতে খুৱাই নে কি খুৱাই কিন্তু বাকী হল এক প্ৰকাৰ যাদু বাকী দিয়াৰ পিছত মানুহজন নাইকিয়া হৈ যায় গতিকে বাকী দিয়ে আমি আপোনাক হেৰুৱা বনি বিচাৰোঁ গতিকে আপোনালোকে বাকী নকৰিব আৰু বাকী নিদিব কাকো ভাত খুৱাব বুলি আৰু ৰৈছিলো কিন্তু ভাত নখুৱাই বুলি ৰুটিহে খুৱাব মাত কথানো কি খুৱাব আমি এতিয়া আমি অলপ আগতে আপোনাক দেখাইছিলোঁ এটা কি বুলি কয় মহৎ লোকৰ বাণী এটা দেখাইছিলে এতিয়া আমাৰ আৰু এটা বাণী বিচাৰি পালোঁ বাণীটো আচলতে ফেচবুকত বিচাৰি পাইছিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ প্ৰথমতে তুমি ষ্টাৰ্ট কৰা চৰকাৰী চাকৰি যাৰ সুন্দৰ পত্নী তাৰ চৰকাৰী চাকৰি পাবই লাগিব যাতে
এক্সৰ এক্সৰ মাকে বেছি দুখ কয় মেইন পইণ্টটো এইটো হয় না তো এনেধৰণৰ মহৰলোকৰ বাণীবোৰ আমি দি যাবলৈ চেষ্টা কৰিম য'তে পাওঁ আপোনালোক গতিকে চাই থাকিব একেবাৰে শেষলৈকে ভাওনা শেষলৈকেও মহৰলোকৰ বাণী আহি থাকিব তো টেনচন নল'ব আপুনি আপোনাৰ বাকী নাটক ভাওনা জীৱন কেনেকুৱা চলিছে জীৱন বহুত ৰসাল চলি আছে টোপনি সদি কৰি ৰচনৰ কিবা এটা সুধি আছো নাম ৰূপৰ পৰা বাহিৰে বাহিৰে দুদিয়াজান দুদিয়াজানৰ পৰা এতিয়া যোৰহাট যোৰহাটৰ পৰা কাইলৈ শিৱসাগৰ সেইটো নাম ব্যস্ত আৰু পিছৰ কাৰ্যসূচী কাৰ্যসূচী আৰু আমাৰ দুদিয়াজান চেণ্টেল নামঘৰৰ প্ৰতিযোগিতা আছে 20 তাৰিখে কোনটো দলৰ হয় মোৰ নিজৰ দল নবায়ন সাংস্কৃতিক গোষ্ঠী তাৰ প্ৰস্তুতি চলি থকা হৈছে চলাই থকা হৈছে প্ৰস্তুতি টুংগত টুংগত চলি আছে মুঠত যিভাগ ভাওনাই হওক মানে শেষত যাতে মানে সমাজখনে এটা ভাল বাৰ্তা পায় তোমাৰ হাঁহিটো ভাল লাগিছে বিষ্ণু কৰিবা যিহেতু আজি হাঁহিটো যিটো হাঁহি মাৰিবা তোমাৰ বাকী তুমি আজি এই অসুৰৰ পৰা তুমি আজি ভগৱান হৈছা সেই অনুভৱটো কেনেকুৱা আমিনো ইমান ভাওনা কৰা নহয় কৰি চেষ্টা এটা কৰিছোঁ আৰু দাঁতকেইটা ফাঁক হৈ গৈছে কেলে হ'বই অলপ অলপ সুধিত তো এজনে হৈছে সেইজন মানুহ যিজন মানুহ আমাৰ চবত আমাৰ সকলোতকৈ চাৰ্ফেচ এৰিয়াটো যাৰ চবতকৈ বেছি মানে আমাৰ চাৰ্ফেচ এৰিয়াতকৈ ইয়াৰ চাৰ্ফেচ এৰিয়াটো মানে আমাৰ ডাবল মানে আমাৰ মোৰ ডাবল নহয় ইয়াৰ একচুৱেলি ট্ৰিপল হৈ যায় মোৰ তো চবতকৈ ডাঙৰ চাৰ্ফেচ ইয়াৰ ইয়াৰ কেমেৰাটো সম্পূৰ্ণকৈ ভৰাবলৈ হ'লেও মই মানুহটো বহুত পিছলৈ যাব লগা হয় এনেকৈ ওচৰলৈ আহিলে মানে কেমেৰাত নধৰা হৈ যায় হ'ব ভাল হ'ব তো বৰ্তমান পালোহি আমি ভটিয়াপাৰ ভটিয়াপাৰতে আমাৰ যদুদা উঠিব যদুদা মানে যিজন আমাৰ মুখ্য গায়ন আৰু এজন আহি আছে পিছফালৰ পৰা প্ৰগতি ফালৰ পৰা দুজনকে লৈ আকৌ যাব লাগিব আমাৰ শ্ব' হওঁতে হওঁতে মেবি আমাৰ 9টামান বাজিব নেকি আজি ছেকেণ্ড শ্ব' আৰু লগতে আকৌ ভাতো খাবলৈ আছে যোৰহাটত ভাত খাব লাগিব লাদৈ ঘৰত বন্ধুসকল আমাৰ আহি পাওঁতে পাওঁতে যথেষ্ট দেৰি হৈ গ'ল গতিকে আৰু দেৰি নকৰোঁ পোনে পোনে আমি সেউজ গৃহলৈ যাওঁ আৰু আপোনালোকেও ভাওনা উপভোগ কৰক আচলতে আহি পাওঁতে আমাৰ বহুত দেৰি হ'ল সেইকাৰণে ভিডিঅ' যে ইমান নবনালোঁ তো এতিয়া একেবাৰে মেকআপ কৰি মেলি হৈ গ'ল এইফালে আমাৰ বায়ন ৰেডি বাকী সকলোবোৰ ৰেডি হৈ আছে আমি কাষৰ গৃহ এটাত আছোঁ অকণমানি গৃহ এটাত আৰু বাকীবোৰ সকলোতে আছে তুমি কিবা ক'বা নাই নাই নকওঁ একদম পূৰা ভয় লাগে লগা নহয় গতিকে সকলোৱে কি হয় নাজানো রাগে ধরা একটা
প্ৰভুৰাজ এনে ৰূপ কিয় মোৰ মনচক্ষুত হৈছে বিদ্যমান, তেওঁ কিয় আজি এনেদৰে শান্ত হন্ম ৰূপ কৰিছে ধাৰণ, শংখ চক্ৰ গদা পদ্মবিহীন এনে ৰূপতটো প্ৰভুক কেতিয়াও দেখা নাই মই। মই কিন্তু একো বুজিব পৰা নাই। হব শান্ত সন্মথাৰী প্ৰভুৰ কাষত মোৰ আৰাধ্য জননী দেৱী আই লক্ষ্মী আৰু তেওঁলোকৰ চৰণ জীৱনত সেৱা জনাই থকা কোনোবা বান্দৰ ৰূপী ভক্ত নাই। মই প্ৰভুৰ অনন্ত মহিমাৰ কথা একেবাৰেই বুজিবই পৰা নাই। মই পিতৃ ব্ৰহ্মদেৱৰ ওচৰলৈ যাওঁ, তেওঁ নিশ্চয় মোক ইয়াৰ কিবা এটা সমাধান দিব পাৰিব। Thank you.
ভাই বীরবাহন দাদা স্বর্গরি কলাল দেবগণ অনুময় স্বর্গ অধিকারী দাদা পূর্ণ হল জিমুর মনর কামনা হন্তে স্বর্গর দেবতা নমুষি দাগ হইল দাদা অকল ধন্য মানুষে আজি আজি আপনার মনের অভিলাষ পূর্ণ হলে দেবতার গর্ব শূন্য করে দৈত্যর দৈত্যর বিজয় ধৈর্য উড়িছে আজি স্বর্গ পুরন দাদা আজির সন্তে পথরে ভেটকারী হই স্বর্গর দেবত সমাজ হই বীরবাহন দাদা মই এতিয়া ইন্দ্ররূপী নমুষি দৈত্য শেষ কৰিলোঁ ভাত চাত খাই মেলি আহিলোঁ পাঁচ পাঁচজন চাৰ আছে বোলো ৰাইজক কিবা এটা কৈ লওঁ যাবলৈ ওলালোঁ আজি আঙুলি হাত চাত ফাটি এটাই ভাত খাব পৰা নাই আঙুলিকেইটা দেখাই ভাওনা ভাল হৈছে আঙুলিকেইটা আজি ভাওনা ভাল হৈছে নেমুৰ নোলাইছে এইটো কম্বলখন উঠাই দে এইটো ভালো কোৱা পোৱালি ঠাণ্ডাত থাকিব পৰা নাই তো সকলোকে বিদায় জনাইছোঁ এয়াই এইখন ভাওনাৰ ইয়াতে সামৰণি ঘটিলে তো আকৌ লগ পাম আমি 21 তাৰিখে লগ পাম 21 তাৰিখে আকৌ দুলীয়াজনত ভাওনা আছে দুলীয়াজনৰ একেখন ভাওনাই আছে দুলীয়াজন কমিশ্যনত তো তাতে লগ পাম তেতিয়ালৈকে বিদায়।